তো ভাই লোক আজি আমি নতুন এটা ভিডিও লৈ আগবাঢ়িলোঁ গতিকে এই যিটো ওয়্যাৰলেছ সিস্টেম আছে ওয়্যাৰলেছ সিস্টেমটোৰ বাবে আপোনালোক লাগিব কপাৰ ওয়্যাৰ আৰু লিথিয়াম আয়ন বেটাৰী বা আপুনি 9 ভোল্টৰ বেটাৰী ইউজ কৰিব পাৰে আৰু এটা ট্ৰানজিস্টৰ লাগিব যাৰ ভ্যালু মই লিখি দিছোঁ 2222A চাওক আৰু এটা লাগিব ৰেজিস্ট্যান্স যাৰ ভ্যালু 27K 27K আৰু এটা LED লাইট লাগিব আমাক সৰু গতিকে এইখিনিয়ে বস্তু আপোনালোকক মানে কৰিব পৰা বেলেগ একো নালাগে আমাক এইখিনি বস্তুৰ দ্বাৰা আমি বনাব পাৰিম বস্তুটো ওয়্যাৰলেছ সিস্টেমটো তো বলক আমি আৰম্ভ কৰোঁ প্ৰথমতে 15টা মেৰ লগাব 15টা মেৰ লগাব প্ৰথমতে 1 2 3 4 5 6 7 8 9 10 11 12 13 14 15 হৈ গ'ল এতিয়া কি কৰক এটা আঙুলিৰে গ্যাপ ৰাখক অলপমান গ্যাপ ৰাখক গ্যাপ দি আৰু 15 বাৰ পকাওক আপুনি গ্যাপ ৰাখি আৰু 15 বাৰ পকাওক এনেদৰে পকাই থাকক 15 বাৰ এতিয়া কাটি দিলোঁ মই এই যে গ্যাপ ৰাখিছিলোঁ সেই গ্যাপটোত মানে মই কাটি দিম এতিয়া কাটি অলপমান মানে যাতে ওলাই নাযায় তাৰে বাবে মই অলপ ভালদৰে গাঁঠি ল'ম বস্তুখিনি এতিয়া ৰোলটো ভালদৰেকৈ উলিয়াই ল'ব লাগিব আপুনি ভালদৰে উলিয়াই লৈ মানে সিকিউৰ কৰি দিয়ক সেইখিনি যিখিনি মানে ওলাই আছিল গাঁঠা তাৰ দুডাল ওলাই আছিল তো সেই দুডাল সিকিউৰ কৰি দিয়ক ভালদৰে মেৰিয়াই থওক এতিয়া নতুনকৈ আপুনি ডাইৰেক্টলি 30টা পাক কৰক আগৰটোৰ দৰেকৈ নহয় এতিয়া কপাৰ ওয়্যাৰ লৈ ইনসুলেটেড কপাৰ ওয়্যাৰ দিয়ক মানে ডাইৰেক্টলি 30টা পাক কৰি দিয়ক এতিয়া জাষ্ট আপুনি আৰু এটা ৰোল বনাব লাগিব সেই ৰোলটোত কিন্তু এইবাৰ ডাইৰেক্টলি 30 পাক দিব লাগিব এইবাৰ 15 আগৰটোৰ দৰে নহয় এইবাৰ ডাইৰেক্টলি 30 পাক দিব লাগিব চাওক মই ডাইৰেক্টলি 30 পাক দি দিছোঁ ডাইৰেক্ট মানে 30 পাক আৰু কোনো ৰখাৰখি নাই মাজত ডাইৰেক্ট 30 পাক দি দিব তাৰ পিছৰ কামখিনি আপুনি মই ভইচ অভাৰ নিদিলেও হ'ব ডাইৰেক্ট আপুনি নিজে কৰিব পাৰিব গতিকে চাওক ভিডিঅ'টো Like you, be strong to hold the powers of the sun. To dream, believe in strength. Now I'm the only one, only one. Until I broke the rules, my life destroyed. Life destroyed. Until I woke awake, scream my mind, I shout, the ground shakes. How much can I take? My mind will break. Will it break? Can I take?
first time up today.